ANSS Academy YouTube channel আনটা গুরুত্বপূর্ণ ইনফরমেশন আপোনালোকৰ ভাবে লৈ আহিছে আপোনালোকক মই জনাই হকি হৈছো যে নৱেম্বৰ মাহৰ 1 তাৰিখত হেদিনা থাকিব ফ্রাইডে হেদিনা কালী পূজা আৰু দিৱালীৰ কাৰণে মানে কি থাকিব বন্ধ থাকিব কিন্তু কি বন্ধ থাকিব এই কথাখিনি ইয়াতে স্পষ্ট কৰি লিখা আছে মই জাস্ট মূল কথাখিনি দেখাই যাম আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ইয়াতে কি বন্ধ থাকিব এই কথাখিনিও লিখিছে মানে নৱেম্বৰ মাহৰ 1 তাৰিখত কি বন্ধ থাকিব এটো লোকাল হলিডে হিচাপে যেতিয়া ঘোষণা কৰিছে ইয়াতে বন্ধ থাকিব মই এটা এটা কৈ দেখাম অল ষ্টেট গভৰ্ণমেণ্ট অফিচেছ মানে সকলো ৰাজ্যৰ যিবোৰ চৰকাৰী অফিচ আছে কাৰ্যালয়বোৰ বন্ধ থাকিব অল ৰেভিনিউ এণ্ড মেজিষ্ট্ৰেল কোৰ্টছ সকলো ধৰণৰ ৰেভিনিউ আৰু মেজিষ্ট্ৰেল যিবোৰ কোৰ্টছ আছে কোৰ্টবোৰ বন্ধ থাকিব এণ্ড এডুকেশ্যনেল ইনষ্টিটিউচন মানে যিবোৰ শিক্ষা অনুষ্ঠান আছে শিক্ষা অনুষ্ঠানবোৰ বন্ধ থাকিব অফ কোকৰাঝাৰ ডিষ্ট্ৰিক্ট ইনক্লুডিং অল ফাইনেন্সিয়েল এতিয়া দেখাব লাগিব মই কোকৰাঝাৰ ডিষ্ট্ৰিক্ট ইনক্লুডিং অল ফাইনেন্সিয়েল ইনষ্টিটিউচনছ সকলো ধৰণৰ ফাইনেন্সিয়েল ইনষ্টিটিউচনছ কোঅপাৰেটিভ বেংকছ শ্বেল ৰিমেইন ক্লোজড আৰু সকলো ধৰণৰ কোঅপাৰেটিভ বেংক বা ফাইনেন্সিয়েল যিবোৰ ইনষ্টিটিউচন আছে সকলোবোৰ বন্ধ থাকিব কিন্তু এই ক্ষেত্ৰত আৰু এটা অৰ্ডাৰ ইয়াতে আৰু এটা কথা লিখিছে এই কথাটো মন কৰিবলগীয়া এটা কথা ইয়াতে লিখিছে এইটো মই বাকচ বনাই দেখাই আছোঁ আপোনালোকক ইয়াতে এটা কথা লিখিছে যিটো হ'ল যে হাউএভাৰ অল এডুকেশ্যনেল ইনষ্টিটিউচনছ অ'ৰ পাৰ্চনছ কানেক্টেড এনগেজড উইথ দ্য ৱৰ্কছ ৰিলেটিং টু কণ্ডাক্ট অফ ভেৰিয়াছ এক্সামিনেশ্যন অন দেট ডে আৰ আউট অফ দ্য পাৰ্ভিউ অফ দিছ অৰ্ডাৰ যদি সেই নৱেম্বৰ মাহৰ 1 তাৰিখত আগতীয়াকৈ কিবা এক্সাম মানে ডেট ফিক্সড হৈ আছে তেতিয়াহ'লে কিন্তু এই অৰ্ডাৰটো সেই ক্ষেত্ৰত প্ৰযোজ্য নহ'ব বুলি কোৱা হৈছে চ' আজি ইনফৰ্মেশ্যনটো দিলোঁ যে নৱেম্বৰ মাহৰ 1 তাৰিখত কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ সকলোবোৰ স্কুল কলেজ অফিচ আদালত বন্ধ থাকিব চ' ভিডিঅ'টো সম্পূৰ্ণ আপোনালোকে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ